টেকেলি মুখত দিয়া ভিডিঅ' টপিকটোলৈ আহো আজি মোক কি কৈছে জানেনে বন্ধুসকল মই এইটো কাৰণতে জুইত পোৰা আলু পিটিকা আমাৰ অসমীয়া মানুহৰ থলুৱা খাদ্য নহয়নে বন্ধুসকল বান্ধৱীসকল খবৰ কেনেকুৱা খবৰ চাগে সকলোৱে ভালেই আছে ভালেই থাকক সুফালে থাকক তাৰে কামনা কৰি আজি ভিডিঅ'টি আৰম্ভ কৰিছোঁ মই একেবাৰে আমাৰ চাটৰ ওপৰৰ পৰা আৰু এয়া হৈছে আমাৰ নিজৰ ঘৰৰ মানে চাৰ্ট আৰু এইফালে চাওক আমাৰ সন্মুখৰ ওপৰৰ পৰা অকণমান এনেই আপোনালোকক দেখুৱাই দিছোঁ কেনেকুৱা লাগিছে বাৰু ধুনীয়া লাগিছে চাগে নহয় জানো বন্ধুসকল তেতিয়াহ'লে দেৰি নকৰি ভিডিঅ'টি আৰম্ভ কৰি লওঁ অসমীয়া বোৱাৰী চেনেলৰ হৈ নতুন এটি ভিডিঅ' মাজলৈ সকলোকে স্বাগতম জনাইছোঁ আজি কিন্তু বন্ধুসকল আমাৰ এওঁ ৰাতিপুৱা ছটা বজাতেই গ'ল নাগালেণ্ড আৰু আজি মানে অকলে অকলে চাহ খাই গা মূৰ ধুই এতিয়া অকণমান ৰ'দত মানে বহি লওঁ বুলি ওপৰলৈ আহিলোঁ এইবাৰ বিহু ভালে কোষলৈ যাওক আৰু আগতীয়াকৈ বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ তাকে আজি ভিডিঅ'টোত কি দেখুৱাওঁ আপোনালোকক আজি মনটো অকণমান মোৰ বেছি ভাল লগা নাই বনুগল বহুতখিনি মানে বেয়া লাগি আছে বাৰু ভিডিঅ'টোৰ মাজত আপোনালোকে দেখা পাব প্ৰথমৰ পৰা শেষলৈকে চাব বুলি আশা ৰাখিলোঁ এতিয়া বলকচোন কিন্তু আমাৰ এই দৰ্জাখন অৱস্থা একেবাৰে বেয়া হৈ গৈছে ৰ'দ পাইপাই এই ছাইডটো মানে আমাৰ বনোৱা নাই নাই বেছি ৰ'দ পাইছে এইটো চাইডে সেইকাৰণে আৰু বলকচোনকীয়া যাম পুৱাতে উঠি লওঁ হাতত ব্ৰাছডাল কিন্তু গা পা ধুই আহি মনত পৰে তুলসী ভেটি লৈ তুলসী ভেটি মচি আৰু অকণমান মই এনেকৈ কেমেৰাত বন্দী কৰিলোঁ যুগুমীয়া হৈ থাকক বুলি কিন্তু অঁ সেইটো চিলনী ইমান ডাঙৰ এজনী চিলনী ইমান ডাঙৰ কুকুৰাটোক মানে ধৰিব বিচাৰিছোঁ ইমান কাপোৰ মেলিবলৈ মানে ঠাই নাইকিয়া হ'ল এইটো চাইডে মন্দিৰ বনালোঁ এইফালে ৰছী মেলিব নোৱাৰোঁ আৰু এইফালেও তুলসী গছ আছে এইফালেও মেলিব নোৱাৰোঁ মানে একেবাৰে ছাইডত দিয়া হৈছে এতিয়া কাপোৰবিলাক মানে নুশুকাই বৰ দিগদাৰী হৈছে দেই সৰুৰ পৰাই ডাঙৰ দীঘল হৈছিলোঁ গাঁৱলীয়া পৰিৱেশত কিন্তু একো অভাৱ পোৱা নাছিলোঁ ঠাইৰ অভাৱো পোৱা নাছিলোঁ এতিয়াহে বুজিব পাৰিছোঁ বন্ধুসকল মাটিৰ মূল্য কিমান আৰু যেতিয়া নহয় ঠাইৰ অভাৱ হৈছে গতিকে এতিয়া ভাবিব পাৰিছোঁ এইখন মাটি কিনোতে আমাৰ বহুত বেছি কষ্ট হৈছিল আজি কিন্তু ৰাতিপুৱাই শুই উঠি ভাবিলোঁ জলফাইকেইটামান পাৰিম বুলি কিন্তু জলফাই গছত জলফাই সৰি একেবাৰে তল ভৰি আছে সকলোখিনি জলফাই মানে পকি থাকিলে আৰু পাৰিবলৈও মানুহ নাই এইফালে ইমানখিনি মানে হৰি নষ্ট হৈ গৈছে এইবিলাক বুটলিবলৈও মানুহ নাই এয়া চাওকচোন এনেকুৱা ধৰণৰকৈ জলফাই পৰি আছে সকলোতে মানে অকল জলফাই ঐ মিনিং ক'ত যা তই মই য'লৈকে আহোঁ তাল তললৈকে আহিব এনেকুৱা ধৰণৰ মানে মেকুৰীকেইটা এইয়া চাওকচোন এনেকুৱা ধৰণৰকৈ মানে গোটেই তল ভৰি আছে এইয়া এইখিনি মানে বুটলিবলৈ মানে এতিয়া মানুহো নাই আৰু মই কেনেকৈ নামিম তাকে চিন্তা কৰিছোঁ তাকে পাৰোঁ যদি দুটামান বুটলি নিজেও খাবলৈ মানে গোটাই লওঁ বুলি ভাবিছিলোঁ মানে যাৰ দিনত এনেই টেঙা টুকুচা অলপ বেছি ভাল লাগে নহয় জানো মুখত আৰু ঐ ৰ জলফাই জলফাই ভাবিছ অ' ভগৱান আজি অলপতে মৰিলোঁ সেই দিন বন্ধখন চাদৰখন লাগি ধৰিছিলে একদম মানে ইয়াত ওলমি গৈছিলোঁ অলপ থাকি গ'ল ঢাতকৈ পৰা হ'লে আৰু চেচ বহুত মি মানে মিঠা হৈ পৰিছে পখিলোঁগৈ এতিয়া এইটো সময়ত খাবলৈ বেছি ভাল হৈ গ'ল খাই এতিয়া আহিলোঁ ঠাপনা ভাগিৰ ওচৰলৈ কাৰণ ধূপ চাকি জ্বলাব হ'ল ৰাতিপুৱা বেলিকা আৰু সিহঁতো নাই আপোনালোকক ক'লোৱে মই ধূপ চাকি জনাই লওঁ ো পাকঘৰলৈ বুলি এটা হাতত হটকেচ তুলি লৈ ভাবিলোঁ কালি বনোৱা পিঠাকেইটা অকণমান যতনে ৰাখোঁ বুলি এনেকৈ সোমোৱাই থলোঁ হটকেছত ঘৰত বনোৱা বস্তু যেতিয়া নহয় এনেও সোৱাদ লাগে খাই কিন্তু চাহ বনাই খাই লওঁ খাবই লাগিব লাইটাৰটো দিছে এতিয়া চাহ হৈ থাকক বাৰু চাহ খাম কিন্তু ভাতকেইটা মানে পাতি থৈ যাওঁ বুলি চাউলখিনি ইয়াতে ৰাতিয়ে থলোঁ নহয় এইখিনি জুই বস্তু পাতি থৈ যাওঁ কাৰণ ভাতকেইটা পাতিলে সিজি থাকিব চাহখিনি তেতিয়া খাব পাৰিম আৰু ভাতো হৈ যাব লগাল এতিয়া মোৰ চাহ ৰেডি হৈ গ'ল আজি কিন্তু দুবাৰ চাহ খোৱা হ'ল দেই বন্ধুসকল ৰাতিপুৱা এবাৰ আৰু এতিয়া দহটা বাজিয়ে গ'ল কিন্তু কালি পুৰা পিঠা আজি খাবলৈ লৈছোঁ কালি গধূলি হ'ল খাবলৈ নহ'লে আৰু এতিয়া মানে সেই চাহ কাপোৰ লগতে ৰাতিপুৱাই খাই লওঁ ধুনুৱে কালি ফোন কৰিছে বোলে তাত হেনো বহুত বেছি ঠাণ্ডা ধুনুৰ সিহঁতৰ হোষ্টেলতো বোলে ওপৰত থাকে যে বহুত বেছি ঠাণ্ডা লাগিছে বোলে মা তলত থোৱা হ'লে অকণমান বোলে গৰমেই লাগিলেহেঁতেন নেকি তাৰ কিন্তু মানে ফ্ল'ৰটোৰ ছেভেন ফ্ল'ৰ সেইকাৰণে অকণমান বেছি ঠাণ্ডা পায় ওপৰত আকৌ সোনকালে গুচি আহিব মানে ধুনু বিহুৰ পিছতহে যাব মানে এতিয়া ভিডিঅ' টপিকটোলৈ আহোঁ এনেকুৱা এটা ঘটনা ঘটিল বন্ধুসকল কালি দেওবাৰ আছিল আৰু আপোনালোকলৈ এটা ভিডিঅ' আপলোড কৰিছিলোঁ আজি সোমবাৰ আজি এই সোমবাৰৰ দিনা বন্ধুসকল আকৌ মানে যোৱা নিশা এনেকুৱা এটা পৰিৱেশ হৈ পৰিছিলে মোৰ মই মানে এওঁক তুলিবলৈ অকণমান টানো পালোঁ মানে ভয়ো লাগিল এনেই টোপনি যোৱা মানুহক ঘপকৈ তুলি দিবলৈ বা উঠাই দিবলৈ অকণমান ভয় লাগে ভয় লগা কাৰণেও মই নুতুলিলোঁ আমাৰ এওঁক যেতিয়া নহয় সপোনত মই দেখিলোঁ আকৌ যিজন পুৰুষ মই দেখোঁ বগা কাপোৰ পিন্ধা সেইজন পুৰুষ আকৌ মই আজি দেখা পালোঁ আজি মোক কি কৈছে জানেনে বন্ধুসকল তোমাৰ সকলোখিনি মনৰ আশা মনৰ সপোন সপোন হৈ থাকিব কিন্তু মই যিখিনি বিচাৰিছোঁ সেইখিনি সকলোখিনি তোমাৰ পৰা পাম বুলি ভাবিছোঁ সেনেকৈ বুলি মোক ক'লে শব্দ তিনিটা কোৱাৰ লগে লগে মোৰ এনেকুৱা এটা লাগিল বন্ধুসকল ঘপককৈ মই উঠি বহিলোঁ সাৰ পালোঁ মানে সাৰ পাই উঠি বহিলোঁ হঠাৎ যেন মোৰ আশে পাশে কোনোবা আছে এনেকুৱা ধৰণৰ হৈ পৰিলোঁ কিন্তু বন্ধুসকল সঁচাকৈ মানে আপোনালোকক কওঁতেও কথা খাওঁ মোৰ এই গানবিলাক একদম মানে হিয়ৰি যায় বহুত বেছি ভয় লাগে মই কৈছোঁ নহয় সেইবিলাক কথা মনত পেলালে খুবকৈ মানে মোৰ ভয় লাগে মই এইটো কাৰণতে আপোনালোকলৈ শ্বেয়াৰ কৰি দিছোঁ কথাষাৰ সেইটো বস্তু মই কেনেকৈ মানে নিৰাপদে থাকিব পাৰিম আৰু মই কেনেকৈ মানে তেওঁৰ পৰা পৰিত্ৰাণ পাম তাকে মানে মই ভাবি পোৱা নাই আপোনালোকে ক'বচোন যদি ক'ৰবাত কেনেবাকৈ ভালকৈ এনেকুৱা ধৰণৰ চোৱা চিতা মানুহ আছে নেকি তাকে মই আজি ভিডিঅ'টি বনালোঁ আপোনালোকলৈ বহুতখিনি মানে কথা আহি পৰে ভয়ো লাগে দিয়কচোন ঘৰত বৰ বেছিকৈ মানুহ নাথাকে অকলে থাকিলে এনেই মনটো বেয়া লাগে নহয় জানো তথাপিতো নিজৰ মনটো নিজে বুজাই ৰাখিব বিচাৰোঁ বাৰু দিয়ক বন্ধুসকল আজি বৰ বেছিকৈ নকওঁ বহুতখিনি মানে বেয়া লাগিছে আৰু কিমাননো এইবিলাক কথাত মানে মাথা মাৰিম এনেকুৱা নিচিনা হৈ পৰিছোঁ আপোনালোকে জনাবচোন যদি ক'ৰবাত কেনেবাকৈ আছে তেনেকুৱা চোৱা চিতোৱা মানুহ তেতিয়াহ'লে মোক অলপ কণ্টেক্ট কৰিবলৈ অকণমান চেষ্টা কৰিব আপোনালোকে আপোনালোকক জনাইছোঁ মোৰ তেনেকৈ চোৱা চিতা মানে মানুহ নাই আৰু মই ক'ত চোৱা আপোনালোকক দেখুৱাই থৈছোঁ মই ৰাধাকৃষ্ণৰ মন্দিৰলৈ যাওঁ শ্ৰী শ্ৰী ৰাধাকৃষ্ণ মন্দিৰ ডিমুত আছে আপোনালোকক মই এটা ভিডিঅ'ত জনাই থৈছিলোঁ আৰু তাত তেওঁ মানে পঞ্জিকাহে চায় পঞ্জিকা চাই আৰু পানী কাটি দিয়ে আৰু সেই সৰিয়হৰ জাৰি ঘৰলৈ দি পঠায় বাৰীত ছটিয়াব কয় কিন্তু সেইবিলাক মই ছটিয়াওঁ আনো আপোনালোককো মই দেখুৱাইছোঁ কিন্তু বন্ধুসকল মই কেনেকৈ মানে এইখিনিৰ পৰা পৰিত্ৰাণ পাম মই নিজে ভাবি নাপাওঁ কেতিয়াবা এনেকুৱা এটা লাগে নিজকে নিজেই কৰে মই ফোনৰ নাম্বাৰ ডেছক্ৰিপশ্যনত লিখি দিম আপোনালোকে যাতে মোক কণ্টেক্ট কৰে এই কথাষাৰক লৈ আৰু এতিয়া আহক দেৰি নকৰি ভিডিঅ'টোলৈ আৰম্ভ কৰি লওঁ এতিয়া লৈছোঁ মই আঢ়ৈ চাউল দুকাপ বৰ বেছি নলওঁ কাৰণ আমাৰ মানুহ নাই জনসংখ্যা কম আপোনালোকে দেখিছেই আৰু এনেকৈ চাউলকেইটা ধুই ল'ব বিচাৰিছোঁ এইটো কাৰণতে ধুইছোঁ বন্ধুকল আজি টেকেলি পিঠা বনাম মানে ভাপত দিয়া পিঠা আপোনালোকে হয়তো সকলোৱে বনাই খাইছে কিন্তু আমি বনোৱা নাই কাৰণ জাৰৰ দিনত পিঠাই মেইন আৰু ঠাণ্ডা দিনৰ পিঠা সোৱাদ ল'বলৈ বহুত বেছি ভাল লাগে নহয়নে গতিকে লৈ এনে পাকঘৰত আৰু পিঠা বনাবৰ কাৰণে জোৰ জাৰ চলালো চাউলো ধুলো এয়া দেখিলে নহয় এতিয়া কিন্তু বজাৰ আনিলে দেই বন্ধুসকল কি বজাৰ আনিছে আনিছে আৰু আমাৰ এওঁ এয়া হৈছে গ্ৰীণ মটৰ জলকীয়া হেৰি ভগা আৰু এইফালে ওলকবি এইফালে চৰাই খোৱা বিস্কুট এই মোৰ কাৰণে সেই নানিলা যে ঘৰা নাৰিকল আনিবলৈ কৈছিলো নহয় নাৰিকল চেৰি নানিলেই আৰু এইখিনি হৈছে আমাৰ প্ৰভুজনাই খাবৰ কাৰণে কণী কিন্তু আমাৰ এওঁ এটা দুটা খাৰ দি বন্ধ হ'ল এতিয়া বাহিৰলৈ আহি এটা মাটি টেকেলি আৰু অকণমান মাটি লৈ এনেকৈ মানে লিপি লৈছোঁ কাৰণ পুৰণা টেকেলি যেতিয়া নহয় অকণমান মাটি লিপিলে ভাল হ'ব তাকে খৰিকেইডালমানো যোগাৰ কৰোঁ বুলি লগালগ এনেকৈ ভাঙিলোঁ নহয় আঁঠু মূৰতে আৰু খৰি যেতিয়া নহয় নাই নিজেই হাত দাহেৰে ফালি ল'লোঁ আৰু এইফালে চাওকচোন ইমান ধুনীয়া লাগিছে হয়নে ছাগলীকেইটা অকণমান এনেকৈ পাছফালৰ পৰা দেখুৱালোঁ এইফালে খৰি মই যোগাৰ কৰিলোঁ পিঠা পুৰিবৰ কাৰণে আহিলোঁ ভিতৰলৈ এতিয়া কিন্তু পিঠা খুন্দা হৈ গ'ল আৰু এয়া চাওক পিঠাখিনি ধুনীয়াকৈ খুন্দি ল'লোঁ ইয়াত এতিয়া দিম নাৰিকল আৰু চেনি আৰু বৰ বেছি কিবাকিবি নিদিওঁ আমাৰ কিন্তু ধুনীয়া খাবলৈ বহুত বেছি ভাল পায় এই এনেকুৱা এই ভাপত দিয়া পিঠা এই চেনি মই এনেকৈ সৰু বাতি এটাত এবাৰ দি লৈছোঁ বেছি মিঠা খালে আপোনালোকে জানেই নহয় ডায়েবেটিছ চুগাৰে মানে বান হ'ব সেইকাৰণে মানে এনেধৰণে সানি লৈছোঁ আৰু মানে চেনি অলপ দি এয়া আৰু ইয়াত অকণমান পানী ছটিয়াই অলপ সময় ধৰি ৰাখি থ'ম আপোনালোকে কেনেকুৱা পদ্ধতিত বনাই মই নাজানো বাৰু আজি আমাৰ এওঁ ক'লে তুমি বোলে বহুত দিন বনোৱাও নাই এইটো পিঠা ভাপত দিয়া পিঠা আৰু টেকেলি পিঠা গতিকেলৈ তুমি আজি বনাই চাবাচোন বোলে এয়া চাওক এতিয়া টেকেলিটো এনেধৰণে মই জুইত পাতি ল'লোঁ টেকেলিটো দেখি মানে অকণমান মোৰ ভাল লাগিছে আৰু এইফালে আমাৰ এওঁ জুই ফাৰ্মৰ কাৰণে বহি লৈছে আৰু মই পিঠাখিনি যুগুত কৰি লৈছোঁ এনেধৰণে কিন্তু এই পিঠাটো বনাওঁতে অকণমান সাৱধানে বনাবলগীয়া হয় খুব লাহে লাহে যুগুত কৰিবলগা হয় বাতিত আৰু সেনেধৰণে বাতিত দি আৰু টেকেলিত মুখত দিলোঁ পিঠা এয়া দেখিলেনে বাৰু দিয়ক বন্ধুসকল মোৰ কিন্তু ৰেচিপি চেনেল নহয় বৰ বেছিকৈ মানে এইবিলাক দিবও নোৱাৰোঁ আৰু অকণমান অকণমান আপোনালোকলৈ আগবঢ়াওঁ মই মানে ঘৰত যিখিনি কৰি থাকোঁ এতিয়া কিন্তু মোৰ পিঠা সিজা হৈ গৈছে এয়া চাওক মই কিন্তু আজি দুটা পদ্ধতি আপোনালোকক দেখুৱাম দেই এইটো পদ্ধতি মই টেকেলিমুখত দি বনালোঁ তাৰপিছত আৰু এটা পদ্ধতি আপোনালোকক দেখাম বাৰু এয়া চাওক পিঠাটো কি ধুনীয়াকৈ সিজি গ'ল নহয়নে কিন্তু ঠাণ্ডা হ'লতহে আপোনালোকে এৰাব দেই নহ'লে পিঠাটো ভাগি যায় বহুত বেছি কোমল হয় সেইকাৰণে অকণমান সময় যদি ঠাণ্ডা কৰি এৰুৱা হয় বহুত ধুনীয়াকৈ এৰাই যায় আৰু এইফালে পিঠা সিজি আছে আৰু এটা পদ্ধতি মই কৈছিলোঁ নহয় এইটো এটা মানে গামলাত পানী লৈ এটা হেৰাখৰেহে এনেকৈ পাতি ল'ব তাৰ ওপৰত এটিকৈ আপোনালোকে দি থাকিব পিঠা বহুত সোনকালে সিজে আৰু এই পদ্ধতিটো কিন্তু বহুত বেছি ভাল আৰু বহুত ধুনীয়া ধুনীয়া হয় পিঠাকেইটা পিঠা পুৰি থাকোঁতে বন্ধু অকল কিন্তু বতাহ ধুমুহা আহিল নহয় মানে বেগাই দৌৰিলোঁ ভিতৰলৈ বুলি কিন্তু এয়া চাওক মই এতিয়া আলু পুৰিবলৈও লৈছিলোঁ আলু মানে আধা সিজিলে আধা নিসিজিলে কিন্তু দুটা আলুহে সিজিলে আৰু এটা আলু সিজিব নোৱাৰিলে বতাহ বৰষুণে সম্পূৰ্ণ জুইকুৰা নুমুৱাই পেলালে আৰু তথাপিতো আলুকেইটা আনি খুব হেঁপাহেৰে পিটিকিলোঁ নহয় এই এয়া চাওকচোন আলু পিটিকা কিন্তু আমাৰ অসমীয়া মানুহৰ থলুৱা খাদ্য নহয়নে আৰু নিমখ আৰু এইফালে গাজৰ অকণমান পিঁয়াজ দি মই পিটিকিলোঁ নহয় অকণমান কেঁচা মিঠাতেল দি ল'লোঁ কিন্তু বহুত বেছি টেষ্টি লাগে অ' বন্ধুসকল খাই এবাৰ খাই চাবচোন জলকীয়া খালে জলকীয়া দিব নাখালে নিদিব